রাজ্য কপাই যাওয়া বিশাল ফুকনের ২২০০ কোটি টকিয়া ট্রেডিং প্রবঞ্চনার অন্যতম অভিযুক্ত রিল অভিনেত্রী সুমি বরাক পলুয়াত সহায় করেছে নাকি অসম আরক্ষী? নিউজ এইটিন অসম নর্থ ইস্টে সুমি বরার উপস্থিতিক লৈ আরম্ভণিরে পৰাই দি আহিছে এক্সক্লুসিভ তথ্য। মঙলবাৰে গায়ক দীক্ষুৰ ঘৰত আছিল সুমি বৰা আৰু সুমিৰ স্বামী তাৰ্কিক বৰা। কিন্তু গায়ক দীক্ষুৰ নিউ গুৱাহাটীৰ ঘৰত নিশালৈ থকাৰ পিছতো আটক কৰিব নোৱাৰিলে সুমি বৰা। তাৰ পিছতে নিশা সুমি বৰাই দীক্ষুৰ ঘৰৰ পৰা ওলাই আশ্ৰয় লৈ গৈ আন এগৰাকী অভিনেতাৰ ঘৰ। এখন বগা ৰঙৰ মহিন্দ্ৰা XUV 500 বাহনেৰে পলাইছিল সুমি আৰু তাৰ্কিক। মহিন্দ্রা XUV 500 খনৰ নম্বৰ আছে AS01EH95। জানিব পৰা মতে সেই অভিনেতা গৰাকীয়ে সুমি আৰু তাৰ্কিকক নিজৰ ঘৰত ৰখাত আপত্তি কৰিছে, ফলত নিশা পুনৰ ঠাই সলাই সুমি আৰু তাৰ্কিক অন্য ঠাইলৈ পলাই যোৱাৰ সম্ভাৱনা আছে। প্ৰশ্ন হৈছে সুমি আৰু তাৰ্কিকে আৰক্ষীৰ চকুত ইমান সহজে ধুলি দিব পাৰিছে কেনেকৈ? নে আশংকা করার দরে সুমি বরা কলোয়াত পরোক্ষভাবে সহায়হে করেছে অসম আরক্ষী? ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ।